Hello friends, welcome back to our channel. এই ক্লাছটো আগৰ ক্লাছবোৰৰ কন্টিনিউয়েশ্যন হয়। Gauhati High Court Junior Administrative Assistant English সেকশনৰ পৰা আমি ডিসকাস কৰি আছো। আজিৰ ক্লাছটোত আমি Cloze Test, fill in the blanks, idioms and phrases, synonyms আৰু antonyms ডিসকাস কৰিম। এই কন্টেন্টখিনি আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত কালিলৈ পাই যাব। লগতে আৰু আমি এক্সট্ৰা 5টা Cloze Test দি দিম আপোনালোকৰ প্ৰেক্টিছৰ কাৰণে। সেইখিনি বস্তু আমাৰ টেলিগ্ৰাম চেনেলৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। So start কৰো। লাষ্ট ক্লাছত দুটা কোৱেশ্চন আপোনালোকক মই কৰিব দিছিলো আৰু বহুতে অ্যাটেম্প কৰিছে। সো এই কোৱেশ্চনটোত आंसरটো কৈছে কি पीटर तुम लोग मुझे ढूंढ रहे हो और मैं तुम्हारा यहाँ इंतजार कर रहा हूँ। सो এইটো কোৱেশ্চন সবে ভুল কৰিছে আৰু বহুতেও ভুল কৰে, একদম সিনিয়ৰ অফিচাৰো এইটো ভুল কৰে, ইউপিএসসি টপাৰবোৰো এইটো आंसर ভুল কৰে। সো ইয়াত ডিসইন্টাৰেষ্টৰ মিনিংটো আমি জানিব লাগিব কি হয়। ডিসইন্টাৰেষ্টেড, আনইন্টাৰেষ্টেড মানে কি? যাৰ ইন্টাৰেষ্ট নাই, লেক অফ ইন্টাৰেষ্ট। সো লেক অফ ইন্টাৰেষ্ট ইজ নন এজ আনইন্টাৰেষ্টেড। ডিসইন্টাৰেষ্টেড ইজ সামথিং মাচ মোৰ দেন আনইন্টাৰেষ্টেড। বহুতে এইটো সাবস্টিটিউট হিচাপে ইউজ কৰে, ডিসইন্টাৰেষ্টেড আৰু আনইন্টাৰেষ্টেডটো মানে সাবস্টিটিউট হিচাপে ইউজ কৰে, কিন্তু ডিসইন্টাৰেষ্টেড মানে আনবায়াসড, আনপ্ৰেজুডিসড বুলি আমি ক'ব পাৰোঁ। একদম যদি আমি সিম্পল ওয়ার্ডছত ক'বলৈ যাওঁ তেতিয়া আমি এইটো ক'ব পাৰোঁ ইম্পাৰ্শিয়াল বা নিউট্ৰেল, মানে যোনে পাৰ্শিয়ালিটি নকৰে। এতিয়া ইয়াত নেগোচিয়েশ্যনৰ কথা কৈছে। নেগোচিয়েশ্যন কাৰ মাজত হয়? বায়াৰ আৰু সেলাৰৰ মাজত হয়, বা দুটা অপোজিং পাৰ্টিৰ মাজত নেগোচিয়েশ্যন হয়। তো এইটোৱে এই সেন্টেন্সটোত এইটো ক'ব বিচাৰিছে যে এই মানুহজনে একো ইয়াত তাৰ মানে পাৰ্শিয়ালিটি কৰাৰ একো ৰোল নাই ইয়াত। হি ক্লেইম দেট হি ৱাজ মিয়াৰলি এন আনইণ্টাৰেষ্টেড পাৰ্টিচিপেণ্ট ইন দ্য নেগোচিয়েশ্যন, মানে হি এটা নিউট্ৰেল পাৰ্টি হয়। এইটোৱে বুজাব খুজিছে যে এই নেগোচিয়েশ্যনটোত হি এটা নিউট্ৰেল পাৰ্টি হয়। সেইটোৰ কাৰণে ইয়াত কাৰেক্ট এনচাৰটো হয় ডিসইন্টাৰেষ্টেড পাৰ্টি আৰু আনইণ্টাৰেষ্টেড পাৰ্টিচিপেণ্ট নহয়। সো এইটো আমাৰ কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যন, visiting school children circumnavigated around the Dal Lake with visible delight during their visit to Srinagar. It is circumnavigate mane hol, circum mane hol around, circum means around, aru navigate mane sail kora, panit jeneke hagorot sail kora hetuye bujaise. So sail mane travel, originally meaning to asile sail around, আৰু নেভিগেট মানে সেইল। সো সার্কামনেভিগেটেড মানে সেইল এৰাউণ্ড বা ট্ৰাভেল এৰাউণ্ড। সো এৰাউণ্ডটো অলৰেডি সার্কামনেভিগেটৰ ভিতৰত অলৰেডি আছে, সেইটোৰ কাৰণে এই এৰাউণ্ডটোৰ দৰকাৰ নাই ইয়াত। সেইটোৰ কাৰণে ইয়াৰ কাৰেক্ট অপশ্যন আমাৰ চি হয়। সার্কামনেভিগেটেড মিন্স দ্য স্কুল চিলড্ৰেন ট্ৰাভেলড এৰাউণ্ড দ্য ডাল লেক। সো এৰাউণ্ডটো ডাবল হৈ যাব ইয়াত, সেইকাৰণে এৰাউণ্ডৰ ইয়াত একো নিড নাই। এইটো বহুতে কাৰেক্ট এনচাৰটো কৈছে আমাক। So আজিৰ ক্লোজ টেষ্ট, the door behind them was dash, there was no escape. আমি মিনিংটো চাব লাগিব, সেন্টেন্সৰ কনটেক্সটত মিনিংটো কি হ'ব পাৰে। ইয়াত দৰজাৰ কথা কৈছে, the door behind them was dash, there was no escape. No escape মানে পলাব নোৱাৰে। কেতিয়া পলাব নোৱাৰিব? যদি দৰজাটো বন্ধ থাকে তেতিয়াতো পলাব নোৱাৰে। চাই লওঁ আমি অপশ্যনত কি আছে। ভেকেণ্ট, একো কানেক্টেড নহয়। এজাৰ মানে দৰজাটো খোলা থাকা। আনবল্টেড মানে হুক মাৰা নাই, তাৰ মানে খোলা থাকা। যদি এস্কেপ কৰিব নোৱাৰে বা যদি পলাব নোৱাৰে তাৰ মানে ডেফিনেটলি দৰজাটো বন্ধ থাকিব লাগিব। সেইকাৰণে ইয়াত আমাৰ অপশ্যন হ'ব চিল্ড। চিল্ড মানে বন্ধ থাকা। নেক্সট, এ ষ্ট্ৰেঞ্জ লাইট ৱাজ ডেছ ফ্ৰম এ কৰ্নাৰ। কৰ্নাৰৰ পৰা এটা ষ্ট্ৰেঞ্জ লাইট দেখা পোৱা গৈছিলে বা ভিজিবল আছিলে, তেনেকুৱা কিবা এটা হ'ব পাৰে। আমি চাই লওঁ। প্ৰেচিডিঙৰ একো মানে কানেকশ্যন নাই। কমেন্সিং মানে ষ্টাৰ্ট কৰা, তো ষ্টাৰ্ট কৰাৰ একো কানেকশ্যন নাই। লাইট ৱাজ ৰিক্লাইনিং, ৰিক্লাইন মানে যেনেকৈ ৰিক্লাইনাৰ ছিটবোৰ থাকে অলপ বেণ্ড হৈ থকা, শ্লপিঙত থকা। চ' এইটোৰ একো চেঞ্চ নাই। প্ৰেচিডিং মানে আগতে অহা। চ' এইটোৰ একো চেঞ্চ নাই। ইমেনেটিং, চ' ইমেনেটিং মিনছ ছামথিং ফ্ল'য়িং আউট ফ্ৰম এ চ'ৰ্চ,
কিবা এটা সোর্সৰ পৰা ওলাই আহা সো এ স্ট্রেঞ্জ লাইট ওয়াজ ইমানেটিং ফ্রম এ কর্নার সো সেই কর্নারটোৰ পৰা স্প্রেড হৈ আহি আছিল কিবা এটা লাইট হেতু বুজাইছে সেইকাৰণে আমাৰ ইমানেটিংটো হয় one that did not dash the room but made darkness visible ইয়াত ক'ব খুজিছে যে ৰুমটো বহুত বেছি পোহৰ কৰি দিয়া নাই কিন্তু ডাৰ্কনেছত কিবা এটা ভিজিবল হৈ আছে সো হেতু ক'ব বিচাৰিছে that did not kindle extinguish ignite illuminate ইয়াত ক'ব খুজিছে যে এটা হে লাইটটোৱে ৰুমটো একেবাৰে পোহৰ কৰি দিয়া নাই জাস্ট মানে আন্ধাৰত দেখা পোৱা কৰি দিছে সো kindle means to start a fire জুই জ্বলোৱা extinguish মানে জুইটো বুঝাই দিয়া বা লাইটটো নুমাই দিয়া ignite মানেও জুইটো স্টার্ট কৰি দিয়া সো illuminate মানে পোহৰ কৰি দিয়া সো হেকাৰণে আমাৰ ইয়াত কৈছে one that did not illuminate the room মানে ৰুমটো একদম ব্ৰাইট কে পোহৰ কৰি দিয়া নাই কিন্তু জাস্ট আন্ধাৰটো অলপমান দেখা পোৱা গৈছে তাৰ পিছত that alien voice was heard which sounded like jargon alien voice এটা শুনা পাইছো বুলি কৈছে the alien voice da to বেছি স্পেসিফিক হয় an alien voice হ'ব লাগে কাৰণ ইয়াত a আছে মানে এটো ভাৱেলৰ আগত এই আৰ্টিকেলটো আহিব লাগে a alien voice এটো নহয় any alien voice was heard এটো নহয় so an alien voice ইয়াত আহিব আমাৰ an alien voice was heard which sounded like jargon মানেও এটা ইম্পৰ্টেন্ট jargon এটা ইম্পৰ্টেন্ট ওয়ার্ড হয় jargon মানে এটা টাইপ অফ ল্যাঙ্গুয়েজ which is spoken among a group of people বা টেকনিক্যাল স্টাফ হয় বা আমি ক'ব পাৰো যোনটো এটা পার্টিকুলার মানে এটা এক্সপার্টে ডিসকাস কৰে হেনেকুৱা টাইপৰ এটা ভাষা হয় যোনটো নরমাল মানুহে বুজি নাপায় সো এইটো এলিয়েনৰ ভাষাটো এটা বেলেগ গ্ৰুপ অফ পিপলে কথা পাতে সো হেতু বুজি নাপায় সো সেই কাৰণে ইয়াত কৈছে jargon which sounded like jargon dash to the hapless friends 5ত কি আছে incomprehensible indelible invincible incorrigible indelible মানে যোনটো আমি ইৰেজ কৰিব নোৱাৰো invincible মানে somebody who cannot be conquered or defeated যাক হৰুৱাব নোৱাৰি incorrigible মানে something which cannot be corrected এটা incomprehensible যেনেকৈ reading comprehension থাকে comprehension means something which is thoroughly understood or thoroughly understandable so incomprehensible মানে যোনটো বুজি নাপায় comprehensible মানে বুজি পোৱা incomprehensible মানে বুজি নোপোৱা so এই jargon মানে এনেকুৱা ল্যাঙ্গুয়েজ যোনটো বেলেগ মানুহে কথা পাতে so সেই বস্তুটো বুজি পোৱা নাযায় সেই কাৰণে এটো incomprehensible to আমাৰ ইয়াত কারেক্ট অপশন হয় incomprehensible to the hapless friends they went down dash their knees sobbing pleading for their lives so eto next page ot ase sixth asilu they went down dash their knees sobbing pleading for their lives by their knees on their knees at their knees in their knees so yat ekdom simple etu on their knees sobbing mane on their knees eta idiomatic expression hoy on their knees means somebody who is in a desperate situation or somebody who is pleading requesting begging so hetu ke ami ko on their knees so on their knees sobbing pleading for their lives but the 7th dash sounds continued ki sound ho pare familiar to nohoy regular nohoy customary nohoy so bizarre mane eta supernatural ba strange unusual abnormal these abnormal sounds continued slowly a form seemed to dash right before their eyes a form seemed to assume to nohoy extract derive emerge so yat emerge means to come into view ba kiba eta bostu appear hoa so a form seemed to appear right before their eyes kiba eta form eta ahile mane kiba eta shape eta ahile hetu koise which dash their blood and chilled their dash mane enekwa eta bostu june ekdom hetor test to ekdom freeze kori dise ba hiatok ekdom terrify kori dise horrifying kori dise bhoy khwai dise so ei kahani to eta predator ba eta alien or kahani eta story etu koi ase কি হ'ব পাৰে before their eyes which flowed spilled locked curdled flowed নহয় flowed their blood কেনেকৈ হ'ব spill their blood
কেনেকৈ স্পিল দেয়াৰ ব্লাড হ'ব ব্লাডটো গাৰ ভিতৰত আছে মাংসৰ ভিতৰত আছে লক দেয়াৰ ব্লাড নহয় সো কাৰ্ডল দেয়াৰ ব্লাড কাৰ্ডল মানে কাৰ্ডল দেয়াৰ ব্লাড এটা এইটো এটা ইডিওমেটিক এক্সপ্ৰেছন হয় কাৰ্ডল দেয়াৰ ব্লাড মানে একদম টেৰিফাই কৰি দিয়া একদম ভয়তে একদম পেপোৱা লগাই দিয়া সেইটো বুজাইছে কাৰ্ডল দেয়াৰ ব্লাড so that curdle their blood means to be terrified or to be very fearful and chilled their head eyes skin bones so chilled to the bone but chill their bones মানে এইটো এটা idiomatic expression হয় তাৰ মানে হল একেবাৰে ফ্রিজ হৈ গৈছে ঠাণ্ডাত একদম এক্সট্রিম কোল্ডত chill to their bone বুলি কওঁ আমি বা with extreme fear মানে ফ্রিজ হৈ গৈছে ভয়তে chill their bones so tenot amar ahibo bones it was formless mass with no face mane eta alienor logot eta encounter or kotha yat koise so heitu sense ot ami jodi ei paragraph to porhu tetia ami easily relate koribo paru kotha khini so I hope apnaloke etu buji paise ami logote pasta apnalokor practice or karone telegram channel ot di dim ene kwa close test এটো ডাউনলোড কৰি লব আমাৰ চেনেলৰ পৰা question number 11 fill in the blanks with the correct alternative from for the given sentence okay in the fierce attack the enemies were completely wiped dash enemies were completely wiped dash okay wiped away মানে হল কিবা এটা বস্তু বা কিবা এটা ডাস্ট ক্লিন কৰা বা আমি কব পাৰো এটা ষ্টেইন ক্লিন কৰা বা টিয়ার্স মানে জেনারেলি ইউজড ইন রেসপেক্ট ইয়া বা ইউজ ফর আমি কব পাৰো ষ্টেইনস মানে দাগ অর টিয়ার্স wiped over বুলি কলে আমি এটা সারফেস ক্লিন কৰা আমি বুজাব পাৰো এটা সারফেস ক্লিন কৰা cleaning a surface wiped out eta phrasal verb hoy means eliminate kora eliminated ba completely destroy kora obliterate kori dia mane completely destroy ba destroyed aru wiped off mane kiba eta jodi surface or pura remove koribo lage remove something from a surface e letra dust hobo pare moila hobo pare ebur remove kora so yat amar wiped out to correct answer karon wiped out to the phrasal verb which means to destroy completely in the fierce attack sentence of dia ase enemies were completely wiped out mane dushmanok mane completely destroy kori dise hetu bujaise so wiped out mane yat correct answer hoy next the police has been looking for him dash 4 weeks the police has been looking for him dash 4 weeks মানে পুলিশে হেই মানুটোক বিচাৰি আছে কেতিয়াৰ পৰা বিচাৰি আছে 4 উইকছৰ পৰা বিচাৰি আছে সো কেতিয়াৰ পৰা বুলি কোৱাৰ লগে লগে ইয়াত 4 আহিব 4 উইকছ for 4 weeks so আমাৰ ইয়াত এনসাৰটো হয় 4 since কিয় নহয় মই এটো কৈছো since বুলি কোৱাৰ লগে লগে এটা স্টাৰ্টিং পইণ্ট আমাক লাগিব যদি ইয়াত আমাক থাকা হলে since May বা since April since last month বা since January February কিবা এটা স্টার্টিং পয়েন্ট এটা যদি আমাক দিয়া হলে তেতিয়া আমি since ইউজ কৰিব পাৰিলো হয় সেই কাৰণে ইয়াত since নাহে টাইম ডিউৰেশন তো আমাক দিয়া মানে দিছে ইমান টাইমৰ পাই আমি ইমান টাইমলৈকে তাক বিচাৰি আছে for 4 weeks till তো কেতিয়াও নাহে ডিউৰিং বুলি ক'লে এটা টাইম পিৰিয়ড ডিউৰিং the war বা during the function বা during the যিকোনো এটা টাইম কিবাৰ কথা ক'ব পাৰে ডিউৰিং বুলি ক'লে কিবা এটা এই ঘটনা হৈ আছে তাৰ মাজতে বিচাৰি আছে হেতু বুজায় সো এই কাৰণে আমাৰ ডিউৰিং তো নাহে next she lived in the back of the woods with her family who worked hard to keep a roof over their heads no change its had once heads so এইটো এটা idiomatic বা phrase হয় so roof over one's head বা roof over their head তাৰ মানে হল shelter থাকা বা ঘৰ থাকা হেতুকে আমি কম roof over the head কিন্তু ইয়াত আমি কৈছো she lived with her family মানে এটা প্লুৰাল শব্দ আমি বুজাইছো প্লুৰাল মানে with family মানে এজনতছে বেছি মানুহ আছে
So ইয়াত আমাৰ অপশ্যন আহিব roof over their heads. Their হয়তো আমাৰ প্লুৰেলত এপ্লাই হয়, each head বা one's head এইটো আমাৰ নাহে. So correct answer option A. Next, when Tim was 16, he was a fast runner. যেতিয়া 16 বছৰ আছিলে তেতিয়া এটা ফাষ্ট ৰানাৰ আছিলে. He dashed 100 meters in 11 seconds. He can run আমাৰ কেতিয়াও নহয়. কিয় নহয়? When Tim was 16, he was a fast runner. আমি পাষ্টৰ কথা পাতি আছোঁ, আগৰ কথা, পুৰণি কথা. So ইয়াত আমাৰ আহিব he could run. He could run, কাৰণ পাষ্টৰ কথা পাতি আছোঁ, সেইকাৰণে আমাৰ এই পাষ্টৰ বস্তুটো আহিব could. can to আমাৰ প্ৰেজেণ্ট হৈ গ'ল, could to past হৈ গ'ল. must বুলি কোৱাৰ লগে লগে এইটো এটা কম্পালচাৰী হৈ গ'ল, অব্লিগেশ্যন টাইপ হৈ গ'ল. আৰু will run মানে সেইটো ফিউচাৰৰ কথা আহিছে. চ' আমি পাষ্টৰ কথা পাতিছোঁ, সেইকাৰণে আমাৰ could আহিব ইয়াতে. After a dash week at work, Mrs. Batra enjoys a relaxing weekend with her family. So ইয়াত after a dash week, কেনেকুৱা week, ভাল week, বেয়া week বা enjoyable week, তো ইয়াত মানে আমাক adjective এটা লাগিব. সেই adjectiveটো আমাৰ ইয়াত আছে stressful week. কেনেকুৱা week আছিলে? বহুত stressful আছিলে, সেইকাৰণে আমাৰ adjective ইয়াত only stressful আছে, সেইকাৰণে stressfulটো আমাৰ correct option. বাকী stress এইটো noun হয়, stressingটো এটা verb হয়, বা stressটো এটা pastor এটা stress বুলি কোৱাৰ লগে লগে stressed week আমাৰ কেতিয়াও হ'ব নোৱাৰে, কাৰণ stressটো আমাৰ adjective নহয়. এই stressful আমাৰ adjective হয়, এইটোৰ কাৰণে আমাৰ ইয়াতে correct option D. Ted got dashed by a swarm of bees while he was sitting in the garden. গাৰ্ডেনত বহি থাকোঁতে টেডক এটা swarm of bees বিন্ধিলে বা তাক খুচিলে, সেইটো ক'ব বিচাৰিছে. চ' বিৰ গাত এটা যোনটো খুচি দিয়ে সেইটো বস্তু আমি ষ্টিংগাৰ বুলি কওঁ, ষ্টিংগাৰ. চ' বিয়ে ষ্টিংগাৰৰ পৰা কি কৰে? ষ্টিং কৰে. ষ্টিঙৰ ইয়াত পাষ্ট টেন্সটো আছে ষ্টাং বুলি. চ' বিজ থাকিলে আমাক ষ্টাঙে আহিব. ডেমেজ আমি প্ৰপাৰ্টি বা কিবা এটা বস্তুক ডেমেজ কৰা বুলি কওঁ. এটেকটো আহিব পাৰিলে হয়, কিন্তু ষ্টাং বা ষ্টিংটো বেছি স্পেচিফিক হয়, সেইটোৰ কাৰণে আমাৰ অপশ্যনটো কাৰেক্ট ষ্টাং হয়, হিটটোতো নাহে. আৰু এটা কথা ইয়াত মনত ৰাখিব লাগে, এইটো এটা কালেক্টিভ নাউন হয়. এ গ্ৰুপ অফ বিজ ইজ কল্ড এ স্ৱাৰ্ম অফ বিজ. এইটো মনত ৰাখি ল'ব, এইটো ইম্পৰ্টেণ্ট হয়. এ গ্ৰুপ অফ বিজ ইজ নন এজ এ স্ৱাৰ্ম অফ বিজ. নেক্সট, চুজ দ্য কাৰেক্ট অপশ্যন. ইণ্ডিজেণ্ট ইজ টু ৱেলডি, আৰু ইয়াত কি হ'ব ৰিলেশ্যনটো? ইণ্ডিজেণ্ট মানে হ'ল একদম দুখীয়া মানুহ, ভেৰি পুৱাৰ, আৰু ৱেলডি মানে ধনী মানুহ. চ' both of these are antonyms, opposite. So আমি opposite বিচাৰিব লাগিব ইয়াত. Angry, rich, not related. Scholarly, erudite, both are synonyms. So this is not the answer. Gauche and graceful. Gauche মানে socially awkward, মানে ৰিফাইন নহয় বা অলপ ক্লামজি টাইপৰ হয়, ছ'চিয়েল ছেটআপত কেনেকৈ বিহেভ কৰিব লাগে নাজানে. চ' আৰু গ্ৰেচফুল মানে হ'ল এলিগেণ্ট, স্মুথ, ছফিষ্টিকেটেড. চ' সেইটোক আমি কওঁ গ্ৰেচফুল. গ'চ মানে আনএলিগেণ্ট আৰু গ্ৰেচফুল মানে এলিগেণ্ট. চ' ইয়াতে এণ্টনিম এইটোৱে আছে আমাৰ এণ্টনিম. নেটিভ আৰু এফ্লুৱেণ্টৰ একো কানেকশ্যন নাই. চ' কাৰেক্ট অপশ্যন চি. নেক্সট, cells and cytology. The study of cells is called as cytology. So এইটো cells আৰু তাৰ ষ্টাডিটো আমি কওঁ, চেলছৰ ষ্টাডিটো আমি কওঁ চাইটলজি. চ' আমি এইটো ৰিলেশ্যন আমি বিচাৰিব লাগিব. এতিয়া ৱৰ্মছৰ অৰ্নিথলজি হয় জানো? অৰ্নিথলজি মিনছ ষ্টাডি অফ বাৰ্ডছ. চ' ৱৰ্মছৰ ষ্টাডিটোক আমি হেলমিন্থলজি বুলি কওঁ, হেলমিন্থলজি. চ' এইটো আমাৰ ৰং. ডিজিজেছৰটো আমি কওঁ পেথলজি. ফিজিঅ'লজি ইজ দ্য ষ্টাডি অফ হাউ লিভিং থিংছ ফাংচন. চ' এইটো আমাৰ অপশ্যন নহয়. টিচিউজ, ষ্টাডি অফ টিচিউজ ইজ কল্ড এজ হিষ্টলজি বুলি কয়. আৰু মৰ্ফলজি মানে মৰ্ফলজি ইজ দ্য ষ্টাডি অফ ফৰ্মছ অফ অৰ ষ্ট্ৰাকচাৰ অফ থিংছ. চ' এইটো বেলেগ, এইটো নিমিলে. ষ্টাডি অফ ইনচেক্টছ ইজ কল্ড এজ এণ্টমলজি. চ' দিছ ইজ দ্য কাৰেক্ট ওৱান হিয়াৰ. নেক্সট,
সাৰ্জন আৰু স্কালপেল স্কালপেল মানে সাৰ্জন মানে আমি জানো সাৰ্জন মানে এনেকুৱা ডক্টৰ যোনে সাৰ্জাৰী কৰে অপাৰেশ্যন কৰে স্কালপেল মানে এটা সৰু যোনটো ডক্টৰৰ নাইফ এটা হয় নাইফৰ নিচিনা য'ত কাটকুট কৰে মানে অপাৰেশ্যন কৰোঁতে ইউজ কৰে কাটে চ' সাৰ্জনৰ এটা টুল হয় বা সাৰ্জনৰ এটা ইনষ্ট্ৰুমেণ্ট হয় এই সাৰ্জনৰ যোনে সাৰ্জাৰী কৰে চ' অপশ্যনবোৰ আমি চাই লওঁ কি হ'ব পাৰে মিউজিচিয়ান ইনষ্ট্ৰুমেণ্ট হ'বও পাৰে নহ'বও পাৰে মিউজিচিয়ানৰ ইনষ্ট্ৰুমেণ্ট বুলি ক'লে ইনষ্ট্ৰুমেণ্টটো বহুত স্পেচিফিক নহয় তো বেলেগ কিবাও হ'ব পাৰে কাৰ্পেণ্টাৰৰ কেবিনেট নহয় কাৰণ কাৰ্পেণ্টাৰে কেবিনেট বনায় তাৰ এটা টুল নহয় চ' এইটো আমাৰ অপশ্যন নহয় স্কাল্পটাৰ চিজেল অ'কে চ' স্কাল্পটাৰ মানে যোনে পাথৰৰ ওপৰত এনেকৈ কাটি পেলাই এনেকুৱা বটালি টাইপ কাটি পেলাই এনেকৈ শ্বেপটো দিয়ে চ' সেই বস্তুটো আমি কওঁ চিজেল বুলি চ' স্কাল্পটাৰৰ টুল হয় চিজেল চ' সেইকাৰণে এইটো আমাৰ কাৰেক্ট এনচাৰ এইটো বেছি অভাৰ জেনেৰেলাইজ বা অলপ ভেগ হয় সেইকাৰণে এইটো আমাৰ এনচাৰ নহয় বেকাৰৰ টুল নহয় এইটো কিন্তু বেকাৰে কেক বনায় আউটপুট চ' দিছ ইজ অলছ' ৰং নেক্সট শিল্ড ছ'লজাৰ চ' ছ'লজাৰৰ কাৰণে শিল্ডটো এটা প্ৰটেক্টিভ ৱেপন হয় বা প্ৰটেক্টিভ গিয়াৰ হয় ছ'লজাৰৰ প্ৰটেক্টিভ গিয়াৰ শিল্ড হয় ৰাইডাৰৰ প্ৰটেক্টিভ গিয়াৰ হেলমেট হয় ঠিকে আছে ষ্টেবলৰ হৰ্চ নহয় হৰ্চৰ ঘৰ হয় ষ্টেবল বুক ৰাইডাৰ একো ৰিলেশ্যন নাই ডক্টৰৰ প্ৰটেক্টিভ গিয়াৰ হয় নি ডক্টৰৰ এটা টুল বা ইনষ্ট্ৰুমেণ্ট হয় চ' সেইকাৰণে এইটো নহয় আমাৰ কাৰেক্ট এনচাৰ ৰাইডাৰ এণ্ড হেলমেট নেক্সট চুজ দ্য কাৰেক্ট অপশ্যন এইটো ইডিয়ম হয় এট ছিক্সেছ এণ্ড ছেভেন্স এট ছিক্সেছ এণ্ড ছেভেন্স মিনছ something which is in complete disarray বা in disorder মানে এটা সিস্টেমেটিক ওয়েট নাথাকা হেতুকে কৈছে at 6s and 7s আমাৰ অপশনবোৰ চাই লওঁ disorder discipline plain none of this so at 6s and 7s মানে disorder হয় মানে একো ঠান ঠিককে নাৰাখা একদম chaos হৈ আছে confusion হৈ আছে disarray হৈ আছে disorder হৈ আছে এটুকে আমি কওঁ at 6s and 7s next to show one's white feather to show one's white feather mane to show arrogance to show signs of cowardice seek peace to become polite to show one's white feather mane hol to show signs of cowardice etu jetia agor dinot mane duta roostare fight kore jetia roosteror jodi eta white feather thake tar mane hetu eta inferior breed buli mana hoisil aru so hey inferior breed to এই ইনফেৰিয়ৰ ব্ৰিডটোকে মানে টাইমৰ পাছত সেইটো কনভাৰ্ট হৈ পেলাই এটা কাৱাৰ্ডিছৰ মানে এটা চিম্বল হৈ গ'ল চ' টু শ্ব' ওৱান্স হোৱাইট ফেডাৰ মিনছ টু শ্ব' চাইন্স অফ কাৱাৰ্ডিছ ভয় কৰা বা ভয়াতুৰ বুলি দেখুওৱা চিম্বলটোকে কৈছে টু শ্ব' চাইন্স অফ কাৱাৰ্ডিছ নেক্সট from hand to mouth মানে এনেকুৱা অৱস্থাত থাকা জাষ্ট যেনে তেনে খাবলৈ ডেইলি জুৰে আৰু সেভিংছৰ কাৰণে 1 টকাও বাকি নাথাকে সো ইয়াত অপচন আমাৰ something repeated often to survive without to hitting someone by hand on the mouth so ইয়াৰ কাৰেক্ট অপচন to survive without saving এটো স্পেলিং ভুল হৈছে to saving সেভ নকৰাকে যেনে তেনে সাৰ্ভাইভ কৰি আছে ডেইলি খোৱাটো ডেইলি হাজিৰাটোৱে ডেইলি খাবলৈ জুৰিছে হেতু কথা বুজাইছে next the office management was in dire straits after the financial crash in dire straits means to be in a very bad situation or difficult situation mainly due to financial stress বহুত বেয়া কন্ডিশনত থাকা to be extremely happy নহয় being direct or fair এইটো নহয় in a very bad situation to walk on already downtrodden paths so in a very bad situation আৰু mainly financial sense of use কৰা হয় in dire straits after the financial crash choose the correct option an arm and a leg means something which is very expensive মানে যদি মই এটা ঘৰ কিনিলো মই একদম মোৰ অৱস্থা বেয়া হৈ গল মোৰ সব পইচা তাত গুছি গল বহুত এক্সপেন্সিভ হাউস so that house cost me an arm and a leg something which is very very expensive or costly to be lost and bewildered to ask for too much a large amount of money মানে যোনটো বহুত বেছি এক্সপেন্সিভ হয় ask for too much so ইয়াত অপচন এইটোৱে আছে আমাৰ closest option cost an arm and a leg means cost a large amount of money
টু কাট সামওয়ান স্ল্যাক স্ল্যাক মানে ঢিলা কাৰোবাক অলপ ঢিলাকে এৰি দিয়া মানে ইয়াত ক'ব খুজিছে কি কোনোবা মানুহৰ ওপৰত যদি বহুত প্ৰেছাৰ হৈ আছে তাক অলপ ঢিলাই দিয়াচোন তাক অলপ ৰিলেক্স হ'ব দিয়াচোন এটুকি আমি কওঁ কাট সামওয়ান সাম স্ল্যাক to avoid talking problems to criticize someone to not manage someone very strictly or critically কাৰোবাক অলপমান ৰিলেক্স হ'বলৈ দিয়া এটুকি কৈছে to cut someone or somebody some slack choose the correct synonym okay lapidary so lapidary is a person or an expert who cuts polishes grinds বুলি আমি ক'ব পাৰো or engraves stones মানে precious stones especially precious stones যেনেকৈ ডায়মণ্ড এটা precious stone হয় বা এনেকা এই precious stones বোৰৰ কথা কৈছে so lapidary ইয়াত ইমান এক্সামিনাৰে ইমান ইয়াত সিয়ানা দেখাইছে মানে ইয়াত লিখিছে কি ইয়াত লিখিছে এনগ্ৰেভাৰ বাকি কিটা একো ৰিলেটেড নহয় এতিয়া যদি লেপিডাৰী আমি জানো লেপিডাৰী মানে এনেকুৱা এটা এজন মানুহ যোনে এই প্ৰেচিয়াছ ষ্ট'নছ বা জেম ষ্ট'নছবোৰ কাট কৰে পলিছ কৰে আৰু এনগ্ৰেভো কৰে এনগ্ৰেভ মানে হ'ল তাত কিবা এটা পাথৰৰ ওপৰত কাটি পেলাই লিখাটো কৈছে সেইটো এনগ্ৰেভ কৰা সো এই বস্তুটো আমি যদি জানো লেপিডাৰী এনেকুৱা মানুহ যোনে প্ৰেচিয়াছ ষ্ট'নছৰ লগত ডিল কৰে তথাপিও আমাৰ এইটো ভুল হৈ যাব পাৰে ইয়াত এক্সামিনাৰে বেছি স্মাৰ্ট দেখায় অনলি দিছে এনগ্ৰেভাৰ বুলি সো ইয়াতে আমাৰ অপশ্যন এইটোৱে আছে এনগ্ৰেভাৰ সো আমি গোটেই ডেফিনেশ্যনটো যদি নাজানিলো হয় আমি কেতিয়াও এই অপশ্যনটো আমি টিক কৰিব নোৱাৰোঁ সো লেপিডাৰী এনেকুৱা মানুহ যোনে এই জেম ষ্ট'নছবোৰ কাট কৰে পলিছ কৰে গ্ৰাইণ্ড কৰে বা এনগ্ৰেভ কৰে সো এইটো সেই আৰ্টটোকো এইবুলিয়ে কয় দ্য আৰ্ট অফ cutting polishing or engraving stones is also called as lapidary and the person who cuts or that expert is also called a lapidary so yar দুটা ফর্ম আছে ইমান ইউজত নহয় আমি এটু মানুটো কব পাৰো লেপিডিষ্ট বুলি কব পাৰো বা লেপিডাৰিষ্ট বুলি কব পাৰো সো এই তিনটাই কারেক্ট শব্দ হয় তিনটাই কারেক্ট প্লাস মানে হল লাক্সারিয়াস মানে বহুত বিলাখী যোনটো আমি কওঁ লাক্সারিত থাকা সো প্লাস মানে ইয়াত লাক্সারিয়াস হয় বাকি অপশনবোৰটো ডিলিশিয়াস খানাৰ ওপৰত টেস্টি খানাৰ কমফৰ্টিং নহয় সো এই তিনটা অপশন নহয় প্লাস মিন্স লাক্সারিয়াস দামী বস্তু চুজ দ্য কারেক্ট সিনোনিম লোকুৱেচিয়াছ এই লোকুৱেচিয়াছ ৱৰ্ডটো বহুত বেছি ইম্পৰ্টেণ্ট হয় মই সেইকাৰণে বাৰে ৰিপিট কৰি আছোঁ আগৰ ক্লাছবোৰতো মই বাৰে ৰিপিট কৰিছোঁ লোকুৱেচিয়াছ মানে সিম্পল জানি ল'লে হ'ল লোকুৱেচিয়াছ মিন্স টকেটিভ কিয় ইম্পৰ্টেণ্ট হয় ইয়াত কিছুমান বহুত এইটো এটা ৰুট ৱৰ্ড হয় বহুত ইয়াৰ পৰা বহুত শব্দ বনিছে সো সেইকেইটা শব্দ মই ইয়াত লিখি দিছোঁ আপোনালোকে এইটো অলপ চাই ল'ব বা ফিউচাৰ ক্লাছতো আমি ডিছকাছ কৰি লওঁ লোকুৱেচিয়াছটো আছেই soliloquy ventriloquist ইয়াত আছে colloquial eloquent magniloquent বা grandiloquent এই grandiloquent magni জায়গাত grandiloquent সেমে হয় সো এইকিটা গুটেকিটা ওয়ার্ডে বহুত বেছি ইম্পর্টেন্ট গুটেকিটা ওয়ার্ডে ঘুরি ঘুরি এক্সামত কেবাবাৰো আহিছে আৰু এটা আছে ইম্পর্টেন্ট বহুত বেছি ইম্পর্টেন্ট circumlocution এইটো ওয়ার্ড মই ভোকেবুলারি ক্লাছতো মই ডিটেইলত ডিসকাস কৰিছো সো সেইখিনি
আপোনালোকে চাই ল'ব পাৰিব এই ভকেবুলাৰি ভিডিঅ'টো চাই ল'ব পাৰিব সো ইয়াত লোকেশনটো ইয়াত আছে লোকেশন ইয়াত আছে মানে এই লক্ষ্যৰ শব্দটো ইয়াত আছে সলিলোকিত ইয়াত আছে ইলোকুৱেণ্টত ইয়াত আছে ম্যাগনিলোকুৱেণ্টত ইয়াত আছে গ্ৰেনিলোকুৱেণ্টত তাত আছে সো অল দিস ওয়ার্ডস আর ভেরি ভেরি ইম্পর্টেন্ট এইখিনি বস্তু আপোনালোকে নোট ডাউন কৰি নিজৰ নোটছত লিখি ল'ব আৰু অলপ নিজে ট্ৰাই কৰি চাব মিনিংটো কি হয় সো loquacious means talkative choose the correct synonym temerity so temerity মানে boldness bordering on rashness মানে এনেকুৱা এটা সাহস যোনটো আমি দুঃসাহস বুলি ক'ব পাৰো সো সেই দুঃসাহসটোকে আমি কওঁ temerity boldness মানে boldness বা সাহস কিন্তু অলপ ৰেশ হয় so temerity and audacity are synonyms baki fearfulness shyness so not related stupidity দুঃসাহস choose the correct synonym chimera so chimera মানে এটা mythological creature আছিল যাৰ চেহাৰাটো মুখখন তাৰ লায়নৰ মুখ আছিল বডিটো গোটৰ বডি আৰু তাৰ টেইলটো তাৰ নেজটো হাপৰ নেজ আছিল সো এটা mythological creature গ্ৰীক mythology আছিল সো হে এটা ফিগাৰেটিভ সেন্সত chimera মানে হল কিবা এটা কল্পনা কৰা বা কিবা এটা ভ্ৰম সো দ্যাট ভ্ৰম অৰ কল্পনা ইট মিন্স illusion বাকি এটা সিম্পল ওয়ার্ড পেনেস মানে হল স্টাইল বা ফ্লেয়ার অ্যান্টোনিম অফ এগনি মানে পেইন সাফারিং বা এনেকুৱা ডিস্ট্ৰেছত থাকা আৰু তাৰ অপোজিট কি হ'ব এটা হ্যাপিনেস বা একদম ফুৰ্তিত থাকা হ'ব সো ইয়াত আমাৰ অপচন এটা আছে এক্সটেসি ইজ এ স্টেট অফ এক্সট্রিম হ্যাপিনেস এগনি মানে এক্সট্রিম ডিস্ট্ৰেছ বা পেইন বা সাফারিং আৰু এক্সটেসি মিন্স হ্যাপিনেস অ্যান্টোনিম অফ চার্লিশ সো চার্লিশ মানে হল rude ইয়াত আছে rude synonym হয় so antonym churlish মানে হল rude so ইয়াতে এটা synonym আছে আৰু ইয়াৰ opposite হ'ব আমাৰ surly polite so rude or opposite আমাৰ polite হয় next antonym of astute মানে shrewd একদম sharp shrewd বা smart বুলি আমি ক'ব পাৰো সো ইয়াৰ অ্যান্টোনিম কি হ'ব পাৰে wicked impolite আৰু cowardly সো astute মানে sharp মানে টেঙৰ shrewd টেঙৰ হয় আৰু টেঙৰৰ অপোজিট কি হ'ব অকৰা বা বুদ্ধু সো এইটো কাৰণে foolish next spurious মানে false হয় ইয়াত সিনোনিমটো অলৰেডি আছে false বা যোনটো জেনুইন নহয় duplicate spurious means false not authentic that is called as spurious and opposite of false will be genuine মানে হল authentic so spurious or ইয়াৰ option B next antonym of desecrate so desecrate এটা important word হয় এই কোৱেশ্চনটো মই আপোনালোকক কৰিব দিছো এবাৰ ট্ৰাই কৰি চাব আমি ডিসকাস কৰি লম পাছত আৰু এটা শব্দ দিছো এটো চাই লব এটো despite the difference two politicians decided to dash and work together for the greater good okay so এইকিটা যিমান কিটা আছে এইকিটা ইডিয়ম হয় so এই চাই লব কোনটো ইডিয়ম ইয়াত আনসাৰটো হ'ব পাৰে so আজিৰ ক্লাছটো আমি ইয়াতে কনক্লুড কৰিম বাকি যোনকিটা কন্টেন্ট আছে প্লাস আমি পাঁচটা এক্সট্ৰা ক্লোজ টেষ্ট দিম আপোনালোক প্ৰেক্টিস কৰিবলৈ হেতু কালিলৈ আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত পাই যাব তাতে আপুনি আপোনালোকে গৈ পেলাই ডাউনলোড কৰি ল'ব পাৰিব সো আজিৰ ক্লাছটো যদি হেল্পফুল লাগিছে আমাক লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব আৰু আমাক সাপোৰ্ট কৰি থাকিব ষ্টে সেফ এন্ড গুড বাই ফৰ টুডে